প্ৰেম হ'ল, বিয়া হ'ল। সেইদিনা মই যদি তোমাক নেদেখিলোহেঁতেন এই প্ৰেম বিয়া ক'ত হ'লহেঁতেন? তাকেই বুজিছা, তাকেই ভাগ্য বুলি কয়। হঠাৎ ৰাতিপুৱাই 5,000 টকা লগা হ'ল। অৱশ্যে এইটো আপোনালোকৰ পৰিয়ালৰ ভিতৰুৱা কথা, আপুনি কোৱাৰ কাৰণেহে কৈছোঁ, বেয়া নাপাব। নাই, এই ল'ৰা এজন আহিছিল নহয়, সি বোলে কাৰোবাক দিব। তুমি জানো জানা না কলিতা, মুখৰ পৰা গান নোযোৱাই হ'ল যে, বিৰাট ফূৰ্তি। কাকুতি চাকে জয় জয় মই মই, তেৰি কাকুতি দাৰে জয় জয় মই মই নহয়, জয় জয় মই মই সকলোৰে মানে আনন্দ। কি কালি ৰাতিও আহিছে? হেৰি, আপোনালোক কি ধৰণৰ মানুহে? ছোৱালী থকা ঘৰত ল'ৰা যাবলৈ দিছে, তাকো ৰাতি। আপোনালোক পুলিচে চকু দিব নোৱাৰে? চি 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 চি, অসামাজিক কামো হ'ব পাৰে। ধেত্তেৰি, আপুনি কি মানুহে? আপুনি সদায় কেৱল বেয়া কথাটোৱে চিন্তা কৰি থাকে। হেৰি, ছোৱালী থকা ঘৰত ল'ৰা আহিব নোৱাৰে বুলি ক'ত লেখা আছে? মই কি চিন্তা কৰিব লাগে? হেৰি, কি ঘটি আছে নাজানে? হেৰি কেওদা, আজিকালি ডেকা ল'ৰাতকৈ আপোনালোকৰ দৰে বয়সৰ মানুহখিনিকে বেছি ভয় লাগে। নহয় মানে মই কথাৰ কথাটো কৈছো, আই মই আহোঁ দক, মোৰ দেৰি হৈছে। জিলিকা জিলিকা তৰা কাষতে, চিটিকি পৰে যদি কাষৰতে, জিলিকা জিলিকা তৰা কাষতে, গানটো ভালকে গাব নাজানে, গান শুনাবলৈ আহিছে। হা, ৰ গান শুনাম। দেখিছা মোক অভাৰটেক কৰি ক'ৰ ল'ৰাটো সোমাইছেহি? মোৰ পেটত লাচ মাৰিছে। নহয় নাই নাই নাই, এই লোকেলবিলাক থাকোঁতে বিদেশীয়ে ইয়াত খাপ পেটি ল'ব, এইটো হ'বলৈ দিব নোৱাৰি। এই ল'ৰাটোক ইয়াৰ পৰা খেদিবই লাগিব। লাগিলে মই ৰাইজ গোটাই সংগঠন খুলিম, আৰু এই কাকুতিৰ ভাড়াঘৰত অসামাজিক কাম কাজ চলিছে বুলি উলিয়াই দিম। উলিয়াই দিম মানে উলিয়াই দিওঁগৈ বাপেকে। অংকল, অফিচলৈ যায়? এৰা, অফিচলৈ যাওঁ। বাকী তোমাৰ গানৰ প্ৰেক্টিচ কেনেকুৱা চলিছে? আমনিয়ে লাগিছে আৰু, একেবোৰ কামকে কিমাননো কৰি থাকিম, আমো আহিছে আৰু। ইমান সোনকালে নিৰাশ নহ'বা, তোমাৰ বয়সনো কিমান হৈছে, গোটেই জীৱনটো তোমাৰ পৰি আছে। জানো, দেউতাইনো মোৰ লগত এনেকৈ কিমান টানি থাকিব? মই তোমাৰ দেউতাক কৈছোঁ তোমাক এখন গানৰ স্কুল খুলি দিবৰ কাৰণে। আমাৰ এই ওচৰে পাজৰে বহুত সৰু ল'ৰা ছোৱালী আছে, প্ৰচাৰ হৈ গ'লে ডাঙৰো ওলাব, কাৰণ মানুহক সুবিধাহে লাগে আৰু, সুবিধা পালেই বেবাবলৈ সকলোৱে বিচাৰে। বেবাবলৈ নহয় মানে কি আৰু, মই ক'ব খুজিছোঁ কি, বহুত মানুহ আছে যিবিলাকে গান গালে বেবোৱা যেন লাগে, আৰু সিহঁতক যদি কেনেবাকৈ মঞ্চত উঠাই দিয়া, সিহঁতে মানে মানুহক ক'ব যে হেৰি, এই মোৰ গান গাবলৈ ইচ্ছা নাছিলে, কমিটিৰ মানুহে উঠাই দিলে, মোৰ অলপ চৰ্দিও লাগি আছে, মাতটো অলপ বহি আছে, কিবা ভুল হ'লে ক্ষমা কৰি দিব। মই বিচাৰি আছোঁ, মই বিচাৰি আছোঁ বুইছা, সেই কেইজন মানুহক যিয়ে এনেকুৱা ধৰণৰ গায়কক মঞ্চত উঠিবলৈ দিয়ে। বহুত লেকচাৰ দি দিলো বাৰু, তুমি কিয় আহিছিলা? দাদা নাই নেকি, দাদাক লগ কৰিবলৈ আহিছিলো। তোমাৰ দাদা, বিচনাত ঢাবলাং দি পৰি আছে, তাৰ উমলৈকে যোৱা। নাই নাই, হ'ব দিয়ক, উঠিলে লগ কৰিম। এ নালাগে, মই মাত দিছো নহয়। আমোন মোন, আই মোন, এইফালে আহ, বৰষুণ আহিছে। এই কিবা বোলে বৰ্ষা আহিছে। বৰ্ষা আহিছে, উঠিব ৰবা। তুমি এটা কাম কৰা, তুমি অলপ সময় ৰোৱা, সি উঠিলে লগ ধৰিবা দেই। হতাশ নহবা, জীৱনত বহুত কৰিবলগীয়া কাম থাকে। কোনো আহিছে? মোৰ ৰুমলৈকে সোমাই আহিব নেকি? ইছৰাম, ৰুমটো কেনেকুৱা হৈ আছে? নাই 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 নাই, ইমান লাজকৰীয়া ছোৱালী এজনী ফটকে মোৰ ৰুমলৈ সোমাই নাহে, বাহিৰতে ৰৈ আছে চাগে। কুসুমৰে দুটি পাহি অধৰতে সৰি পৰি, বাসনাৰে ফুলকলি মৰমৰে হত কৰা, ওলমি ওলমি থাকে কুসুমৰে দুটি পাহি অধৰতে সৰি পৰি, বাসনাৰে ফুলকলি মৰমৰে হত কৰা, ওলমি ওলমি থাকে। বৰ্ষা! ও মা, ও আপুনিহে, বৰ ভয় খালো। তুমিও মানে মোক লগ পালে যে তুমি চক খোৱা, কিয়? বেয়া নাপাব, মোৰ স্বভাৱটোৱে তেনেকুৱা, দেউতাই যে কিমান গালি পাৰে। এৰা,
তোমাক একো খুৱাব নোৱাৰিলেও কমচে কম ভয়টোকে যে খুৱাই আছো। আচ্ছা এতিয়া কোৱাচোন, মোৰ কেঁচা টোপনিত তুমি কিয় ব্যাঘাত জন্মালা? কেঁচা টোপনি? এই বেলি টোপৰক কেঁচা টোপনি বুলি কয়? আংকুলোচোন অফিচলৈ গ'ল। শুই নাথাকি কৰিম কি? কাম বন নোহোৱা বেকাৰ মানুহ। হ'ব হ'ব, কালি ৰাতি নগ'ল কিয়? অ' কালি ৰাতি নগ'লো মানে, ইমান ধুনীয়াকৈ গান গাই আছা তুমি, পৰিৱেশটো বেয়া নকৰিলোঁ আৰু, বাহিৰতে বহি শুনি থাকিলোঁ। অ' ই উদয় বহুত দেৰিকৈ গৈছে নেকি? অ' ভাত খাইহে গৈছে, মাৰ লগত বহুত কিবা কিবি কথা পাতিলে। মই গান গোৱাৰ পিছত ভিতৰলৈ গ'লোঁ। ভাত খাই গৈছে, চিন্তাই নকৰিবা, তোমাৰ কাম হৈ যাব। আজি আবেলি কাৰোবাক লগ কৰিবলৈ লগ ধৰিছে। মই পিছে অকলে নাযাওঁ, আপোনাৰ লগতহে যাম। আপোনাৰ দিগদাৰ হ'ব নেকি? কিনো দিগদাৰ হ'ব, কাম বন নাইকিয়া ল'ৰা, ওলাবা। কেই বজাত যাবা? 3 বজাত বুলি কৈছে, আমাক ওলাই থাকিবলৈ কৈছে। মই কিন্তু আপোনাৰ লগতহে যাম, ওলাই থাকিব। তুমি কৈছা যেতিয়া নোলাই থাকিব পাৰনে? অ' আপুনি কিন্তু শুই নাথাকিব। হেৰি, এতিয়া আৰু এইবোৰ কথা নকব দেই। ইমান সহজতে ঘৰত এটা মানুহ পাইছো, সকলো কাম কৰি দিম বুলি কথাটো গাত পাতি লৈছে, এতিয়া আৰু টকা 5,000ৰ কাৰণে পিছহুঁহিব নোৱাৰি নহয়। হেৰা, টকা 5,000 দিলো বাৰু, এই কামটো যে হ'ব আৰু তাই যে গান গাব পাব তাৰ কিবা গ্যাৰাণ্টি আছে নেকি? ৱা, এই ল'ৰাটোৱে কি কৈছে শুনা নাই? আপুনি ক'ত শুনিব? পইচাৰ কথা ক'লে ডাউকৰ দৰে মুখখন গুজিব। এইবাৰ কিন্তু এনেকুৱা এটা সুবৰ্ণ সুযোগ মই কিন্তু হাতৰ পৰা হেৰুৱাব নোৱাৰো। হেৰা, পইচা লোৱাৰ কথাটো মালিকৰ পুতেকে গম পাইনে? তেওঁক এবাৰ সুধি চোৱা ভাল আছিল নেকি? হেৰি, কিয় সুধিব লাগে? এ, মই কিবা মানুহ চিনি নাপাওঁ নেকি? মোৰ বাবেহে ইমান মানুহ চিনি পাইছে। চাই থাকক, মাজনীক মই কিমান ডাঙৰ গায়িকা বনাই আছো। আপুনি কিন্তু একো খেলি মেলি নলগাব, আপুনি মাত্ৰ পইচাহে যোগাৰ কৰক। হেৰা, এটা কথা হ'ল নহয়, মালিকে তাইক ইয়াতে ক্লাছ লোৱা কথা কৈছে, মালিকে বোলে বহুত মানুহ গোটাই দিব। হয়নে? গুৱাহাটীলৈ আনি মই তাইক গানৰ মাষ্টৰণী বনাম। ৰবাচোন ৰবা, তোমাৰ এইবোৰ কৰি থাকা আৰু তাইও ক্লাছ কৰি থাকক, তাইৰো অভ্যাস এটা হৈ থাকিব, হাতলৈ 2-4 পইচা আহিব। এই কথাটো মই কোৱা নাই, মালিকে নিজেই কৈছে। তেখেতে কৈছে যদি ভাবি চাব পাৰি, বাৰু দেখা যাওকচোন। অ', এই গাবিলি ওলাই থাকিবলৈ কৈছিল নহয়, এইজনীয়ে বা আৰু কি ড্ৰেছ কৰি ওলাব? বাপেকৰ দৰে ফুচুং পহু কাৰবাৰবোৰ নগ'ল নহয়। মাজনী, ঐ মাজনী, মাজনী! মানুহজনীক বুজাই একো লাভ নাই, নিজে যিটো বুজে সেইটোৱে সত্য বুলি ভাবে, আনৰ কথা নুশুনে। কৰক, মইতো একো কৰি দিবও নোৱাৰো। আজিকালি মোক ব্ৰহ্মই বহুত খেয়াল ৰাখে নহয়, কোনো টেনচনেই নাই। নাই নাই নাই, বিনা টেনচনত মই ঘূৰি ফুৰিব পাৰো। তোক কথা এটা সুধো। মই তো ৰৈ আছো, সুধক। ঐ এটা কিয়, মই আপোনাৰ 100টা প্ৰশ্নৰ উত্তৰ দিবলৈ শাৰীৰিকভাৱে, মানসিকভাৱে আৰু বহুত কিবা কিবি ভাৱে সাজু আছো। তই কিন্তু বহুত দুষ্ট দেই, মস্ত চিনি খোৱা। ঐ, তোৰ ভাড়াঘৰত বোলে গান গোৱা আপী এটা আছে। বাৰে বা, ইমান সোনকালে পপুলাৰ হৈ গ'ল, থাকাত বাৰু আছে, কিন্তু আপোনাক বা কিহৰ কাৰণে প্ৰয়োজন? এ, মই গান এটা শিকিম বুলি ভাবিছিলোঁ মই। কি হৈছে? নাই, কণ্টিনিউ প্লিজ। শিকাব না? মোৰ গলাটো ভালে আছিল, আগতে মোৰ মাতটো শুনিলি ব্ৰহ্মই পুলি কেতেকী মইনা চৰাইৰ মাত শুনাৰ নিচিনা পাইছিল বেলেগ। হয় নেকি? আচ্ছা, আৰে বিয়াৰ আগতে মোৰো পৰিবাৰৰ মাতটো কুলি কেতেকী যেনেই লাগিছিল, মাত্ৰ কেইদিনমানৰ কাৰণে। হৰি, বিয়াৰ আগতে তেনেকুৱা হয়েই। তাৰমানে তই ক'ব খুজিছা মোৰ মাতটো বেয়া, মই গান গাব নোৱাৰিম? পাৰিব, কিয় নোৱাৰিব হে, শিকিলে নোৱাৰা কাম কি আছে? কিন্তু বিনা পইচাই নহয় দেই, পইচা খৰচ কৰিব লাগিব, আৰু অকলে শিকিবলৈতো দিগদাৰ হ'ব, লগ এটা বিচাৰি ল'ব। কাকো তিনি জিনিও নাই নহয়,
এটা কাম করিবা লাগিব, বরানীকে লগ ধরিবা লাগিব, তাই শিকিব। বরানীক লগ ধরিব? কামুর খাব কিন্তু। এ কামুর খালে আপুনিয়ে খাব, মোর কি আহে যায়। হেৰি এটা কাম করিব, গান শিকিব আহিব, চিন্তা নকৰিব। মই আপোনাৰ লগত চেনি খাব নোৱাৰিম, কারণ গান মোর ঘৰত নিশিকায়, ভাড়াঘৰত শিকাব। ওকে বাই বাই। ময়ো যাং, বরানীক লগ ধরং, এইবার মই গান শিকিমে, বিহু ফাংশন ফালি দিম। ওয়া হো মালিকাদ, ইমান ফিটফাট হৈ কেনি যায়নি? কিয় লাগে, অলপ মাথাটো ভাল হৈ আছে, বেয়া নকৰিবা দেই, কিবা ভাল কাম এটাত গৈ আছো। খোজকাঢ়িয়ে থাকো, কাঢ়িয়ে থাকো, খোজকাঢ়ি কাঢ়ি কেমান বিউটিফুল হৈ গেছ দেখা নাই? অ হয় হয়, দেখি আছো নহয়। পিছে মোক কি কাৰণে ৰখালে? হৃদয় আহিলি? আহিলো ৰ, বহুত ব্যস্ত আছো, আহি আছো। আগরবাতি পিছে মোক কি কাৰণে ৰখালে? মই কিন্তু আজি চেনি নাখাওঁ দেই, মন চন ভাল নহয়। মই তোক লগ কৰিব অহা নাই নহয়, বৰানীটো আছে না? নাই, আছে আছে, ঘৰতে আছে। ঘৰত নাথাকি কত থাকিব? মই ঘৰত থাকিলে মোক গালি পাৰি থাকিব, নাথাকিলে টিভি চিৰিয়েল বিলাকৰ চৰিত্ৰবোৰক গালি পাৰি থাকিব, এয়াই আৰু। অঁ ৰবচোন, আপুনি বা কি সকামত বৰানীক বিচাৰিলে? মানে মই ভাবিছোঁ আমাৰ প্ৰতিভাখিনি বিকাশ কৰি দিম। এওঁৰ প্ৰতিভা যদি আৰু বিকশিত হ'বলগীয়া হয় তেনেহ'লে দেখোন মোৰ ঘৰত থকাই টান হ'ব। হেৰি নহয়, কথাটো বুজি নাপালোঁ। হেই, আজি একেবাৰে নুবুজাৰ ভাও ধৰিছা। মানে ময়ে আৰু বৰানীয়ে গান শিকিম। সেই কাকুতির ভাড়া ঘরত যে গান শিকা আপি এটা আছে, তাই শিকাব, খালি ফিজ দিবা লাগিব, বিনা পয়সাত বেলে নিশিকায়। হব হব, বড় ভাল কথা হব, মুঠতে আপুনি যেনে তেনে উলিয়াই নিয়ক। কিমান নোৱাৰ ঘৰৰ ভিতৰত সোমাই থাকিব, মোৰ কাণখনেও অলপ আরাম পাব। এ হাজার টকাটো একো ডাঙৰ কথা নহয়। ও, তাৰমানে তই পারমিশন দিছা? মোৰ পারমিশন দিয়ার ক্ষমতা নাই, মুঠতে আপুনি যিকোনো প্রকারে এওঁক উলিয়াই নিয়ার ব্যবস্থা কৰক। ঠিক আছে, হব দে, মই বৰানীক গান গাবা নিমেই নিম। ঠিক আছে, যাওক নহলে হে মিছাই এসোপামান চিন্তা মূৰত লৈ উদ্ধাই মুধাই মোক গালি পাৰি থাকিব, যাওক। অ হব দে। কি কৰা যায়, অলপ ওলাই যাওঁ ৰ। অলপ বেছি সোনকালে ওলাই দিলো নেকি? নাই নাই, ছোৱালীবোৰ ওলাওঁতে দেৰি কৰে, বৰ দিগদাৰ দেই। অলপ সোনকালে যোৱা হ'লে অলপ ফুৰা ফুৰি কৰিব পাৰিলোহেঁতেন। স্কুটাৰখনৰ অলপ তেল বেছিকৈ ভৰাই ল'ব লাগিব, ক'ত কেনেকৈ ফুৰা হয় গম নাপাওঁতো। ৱা হো মালিকাদ, ইমান ফিটফাট হৈ কেনি যায়নি? কিয় লাগে, অলপ মাথাটো ভাল হৈ আছে, বেয়া নকৰিবা দেই, কিবা ভাল কাম এটাত গৈ আছো। ইয়ে হয়, খ্ৰীষ্টান বস্তিলৈ যাম, ময়ো আপোনাৰ লগতে যাম। মই কিয় লৈ যাম, কাম নাই আৰু মোৰ। ইহ, কথা কয়, সেইখনত আজিৰ পৰা বেলেগ মানুহ উঠিব, ভবাৰ কথাই নাই যে সেইখনত মই উঠিম। দেই, কৈ দিলোঁ আৰু, এনেও সেইখন মানুহ উঠাৰ কাৰণে হয়, জীৱ জন্তু উঠাৰ কাৰণে নহয়। ইয়ে হয়, দেখিবলৈ কিন্তু জীৱ জন্তু উঠাৰ নিচিনাই লাগে। অ' মালিক কাইদেউ, জমনি কথা এটা শুনক, আমাৰ গাঁৱৰ গাহৰি বেপাৰী এজনৰ এনেকুৱা এখন আছিল, সি কেতিয়াবা কেতিয়াবা পাছৰ ছিটটোত প্ৰকাণ্ড গাহৰি বান্ধি লৈ গুচি যায় পায়। এই হ'ব, জোৰ জবৰদস্ত কমেডি কৰিব নালাগে। মই পিছে এতিয়া গাহৰিটো পাছফালে উঠাই লৈ নাযাওঁ, সি নিজে নিজে পিছে পিছে দৌৰি গৈ থাকিব দেই। এনেও আজি সেইখনত অলপ স্পেচিয়েল মানুহ উঠিব। কোন সোধা আকৌ? কোন স্পেচিয়েল মানুহ? বৰ্ষা, এই যে আমাৰ ভাড়াঘৰত থাকে, গান গাই যে ছোৱালীজনী, তেওঁ আজি মানুহ এজনক লগ কৰিব আৰু তাই ডাঙৰ ছিংগাৰ হৈ যাব। আপোনাৰ লগত যাব? কিয়,
কিবা সন্দেহ আছে নেকি? উদয় আহিলি? আহিলো ৰ, বহুত ব্যস্ত আছো, আহি আছো। অ সুৰমালিকা দেউ, হা এই ল'ৰাজন কোন? কালিও আহিছে আজিও আহিছে। মোৰ লগৰে, তাক ইয়াত ময়ে কিবা কাম এটাত লগাইছো। হেৰি ৰ'বাচোন, মই অকণ ভিতৰৰ পৰা আহোঁ, পাৰফিউমটো মাৰিবলৈ থাকি গ'ল। ৱাই, ইমান দূৰলৈ খোজকাঢ়ি যাব পাৰিনে? অঁ, এই কাইদেউজন যে আহিছে, এই কাইদেউজনৰ বাক্যততে উঠি যোৱা ভাল হ'ব। অলপ সময় ৰখি ল পাই। তাৰমানে মোৰ লগত যোৱাত আপত্তি আছে, মোক এতিয়াও বিশ্বাসত ল'বই পৰা নাই। কিয় বিশ্বাসত ল'ব নোৱাৰিম বাৰু? তুমিয়েই ভৰসা, তোমাক বিশ্বাসত নলওঁ? এইহে ৰাতিপুৱা কৈ দিলেগৈ। এই গান চান নজনা মানুহবোৰ গ'লে বৰহে হ'ব, তাতে আকৌ অকণমান সময় ৰ'ব লগা হ'বও পাৰে। অহ আহিলা। অ আন্টি, এই বৰষা। অ তাই ওলাইছে। মাজনী, উদয় আহিছে। মই আকৌ ভাবিলো মোৰে দেৰি হ'ল নেকি। এ জানাই নহয়, কি যে ড্ৰেছবোৰ পিন্ধি ওলাই, ই একেবাৰে গাঁৱলীয়াজনী হৈ আছে জানানে। মইহে দাবী ধমকি দি বেলেগ এযোৰ পিন্ধাইছো। এই মানুহজন থাকিব নহয়। এ থাকিব, এইটো সময়ত ষ্টুডিঅ'ত থাকি সাধাৰণতে জাকে তাকে লগ নকৰে দিয়কচোন। আৰু মোৰ লগ যে, মোৰ কথাটো অকণমান বেলেগ। কামটো হ'বগৈনে বাৰু? হ'ব হ'ব, কিয় নহ'ব। আৰু তাইৰ দায়িত্ব কোনে লৈছে? মইহে। এই জানো, এই পইচাটো দুদিনমান পিছত দিলে হ'বনে বাৰু? হ'ব দিয়ক, এতিয়া ময়ে দি দিম, আপুনি পুৰা দহ কৰি দিলে হ'ল। হ'ব হ'ব, এই বেয়া নাপাবা দেই, দুদিনমান পলম হৈছে। এ চাহ একাপ। না না আন্টি, এতিয়া নেখাওঁ, দেৰিয়ে হৈছে, তাই আহিলে আমি যামেই। এ মাজনী, এই পলম হৈছে, সোনকালে ওলা। হ'লেই, দেৰি কৰিব নালাগে, মানুহজনক লগ পোৱাটোহে কথা। অঁ ঠিকেই, দেৰি নকৰোঁ, ব'লা। মুন দাদা ওলালনে নাইবা? মুন্দা মুন্দা আকৌ কেলে, মই আছো নহয়। তেখেতক মই ৰাতিপুৱাতেই কৈ থৈছিলোঁ, ৰেডি হৈ থাকিব পাৰে। অঁ, তাই মুনক লগ ধৰিছিলে। তাৰমানে মোৰ লগত যোৱাত আপত্তি আছে, মোক এতিয়াও বিশ্বাসত ল'বই পৰা নাই। কিয় বিশ্বাসত ল'ব নোৱাৰিম বাৰু? তুমিয়েই ভৰসা, তোমাক বিশ্বাসত নলওঁ? এইহে ৰাতিপুৱা কৈ দিলেগৈ। এই গান চান নজনা মানুহবোৰ গ'লে বৰহে হ'ব, তাতে আকৌ অকণমান সময় ৰ'ব লগা হ'বও পাৰে। সাধাৰণতে ষ্টুডিঅ'ত জাকে তাকে যাবলৈ নিদিয়ে নহয়। মই ক'লোৱেই নহয়, এতিয়া নালাগে বুলি ক'লে বেয়া নহ'ব জানো? অ' ৰবাচোন, অকণমান আগতে মুনে স্কুটাৰত কাৰোবাক বহাই লৈ যোৱা যেন পালো। হয় নেকি? এ দেৰি নকৰিবি, ঠিক আছে, উদয় সোনকালে আহিবা দেই। আন্টি আহিছো, ব'লা। মা যাও দেই। অঁ স্কুটাৰখন দেখোন আছে। আহা, স্কুটাৰখনহে আছে, মানুহটোতো নাই। আৰু ইয়াত ৰৈ থাকিলে দেৰি হ'ব, ব'লা আমি যাওঁ। তেখেত ওলাই যদি ক'ৰবাত ৰৈ আছে, বৰ বেয়া কথা হ'ব। আহা, কি ছোৱালী অ' তুমি, আমি এতিয়া যিজন মানুহক লগ কৰিবলৈ গৈ আছো, তেখেতক যদি পিছত লগ নাপাওঁ? তথাপিও তেখেতক। ঠিক আছে, তুমি ৰোৱা, মই যাওঁ, পিছত কিন্তু মোক দোষ নিদিবা। তুমি এতিয়া যাবানে? মই যাওঁ। ঠিক আছে। ৱাহ, সোমালিকাটো স্পেচিয়েল মানুহ দেখোন, বেলেগ মানুহৰ লগতহে উঠি গ'ল। অঁ, বাৰ্তাটো মালিকাদেউক দিব লাগিব। অঁ সোমালিকাদেউ, ৰাতিপুৱা শুই উঠি খতি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। Powered by Anmol Butterback,
অতিরিক্ত মাখনেরে ভরপুর গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস আগবহালে আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো হকিন্স প্রেসার কুকার মনোগেটস লিভার ক্যাপসুল এন্ড টনি সিপি মশালা নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G মাই এয়ারটেল অ্যাপ হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।